कत गल इंती एक मानु नईकटा इन देरी कत मरले जानो देता इहत पाबहि एतिया केसु एटा धरार निसिना सहज कथा नहय नहय आहिसे आहिसे देतो आइसे पालिने प्रकांड होयडाल साइलो आसे ओय उलाय नाहे तु भय नकरिब दिटो आसर हाप नहय देवता हे इजन ओय बोल আটাইকেইটা লম যি লাগে বুদ্ধেশ্বৰৰ পৰা লৈ লবি মুখখন কোনফালে মুখখন আইদেউ এইফালে আছে নাই নাই এইফালেহে নেকি চাকিটো মোক দে তই ইয়াতে থাক
সেই বনৰ কোঁৱৰ। আমাৰ কেনে কপাল, তুমি যে আমাৰ ফালে চকু মেলি চালা। আমাৰ ছোৱালীজনীও তোমাৰ জোৰৰে, ৰাজকুমাৰী। আমাৰ কথানো কি ক'ম, গাঁৱৰ যাকে সোধা তেওঁই আমাৰ বংশ গৰিমাৰ কথা ক'ব। সঁচাকৈ কেইজনে জোঁৱায়েকক এনেকৈ ভালৰ ভালটো বাছৰ বাছটো আনি পোৱাব পাৰে? খোৱা হে অৰণ্য দেৱতা, হেঁপা পলুৱাই খোৱা মোৰ ছোৱালীজনীৰ চেনেহৰ গৃহত। হোৱা খোৱা খোৱা খোৱা, দৰাই ভোকত থাকিব নাপায় নহয়, খোৱা খোৱা। কাকো সোমাবলৈ নিদিবি, তয়ো নাযাবি। হ'ব বাইদেউ। দেউতা শুই আছে, ওলা। কি হলনো? পৰহিলৈ আমাৰ ছোৱালীজনীৰ বিয়া, মনত আছে নে নাই? বিয়াৰ দিনাখন ৰূপেশ্বৰী আৰু তাইৰ জীয়েকে বিয়াঘৰত গা দেখুৱাই ফুৰিব নোৱাৰিব, বিয়া ভগাৰ পিছতহে ঘৰ সোমাব পাৰিব, মই কৈ দিলো। শুনিছে নে নাই? কাইলৈ ৰাতিপুৱাই সিহঁতক যাবলৈ কৈ দিব। অহ কম কম, এতিয়া অকণমান শান্তিৰে থাকচোন। সেই তিৰোতাজনীৰ লগ লাগি আপুনি সকলো পাহৰিলে। আপুনি যে এজন পুৰুষ মানুহ সেই কথাও পাহৰি গ'ল নেকি? এইবোৰ কি বলিয়ালি কৰিব ওলাইছে? জুই লগা মুখখন সোপা দি থ, তোৰ উপদেশ কোনে বিচাৰিছে? মই আশাৰ কথা ক'বলৈকে আহিছো, তই আৰু চম্পা আই ঘৰলৈ গুচি যাগৈ, বিয়াখনত তহঁত দুজনী থাকিব নোৱাৰিবি। বিয়া? বনলতিকাক আপুনি মাৰিব খুজিছে নেকি? অজগৰলৈ চম্পাক বিয়া দিওঁতে তই একেষাৰ কথাকে কৈছিলি। সেয়া এক ভেলেকি আছিল, বাৰে বাৰে একে ঘটনা নঘটে। খিয়ালতে তই এই কথা কৈছ? বনলতিকাও চম্পাৱতীৰ দৰে ভাগ্যৱতী হব এই কথা তই সহিব পৰা নাই। তই ভিতৰলৈ যাচোন আইজনী। চম্পাৱতীৰ গিৰিয়েক নিজ ইচ্ছাৰে আহিছিল, সেই কথা সুকীয়া। এইবাৰ আপুনি কৰ বনৰ পৰা এডাল সাপ ধৰি আনিছেগৈ, দুয়োটা কথা একে হ'ব পাৰেনে? আপুনি একেবাৰে সলনি হৈ গ'ল, ইমান মৰমীয়াল আছিল। তোৰ পেন পেন আনি বন্ধ কৰ, মোৰ এইবোৰত লাগি থাকিবলৈ সময় নাই। আজি আপুনি মোৰ কথা শুনিবই লাগিব। ধনেশ্বৰীৰ কথা শুনি মোক আৰু চম্পাক ঘৰৰ বাহিৰ কৰি দিলে, তাইৰ কথাত আমাৰ এই অৱস্থা কৰিলে। কোনো বুজন মানুহে এনে কাম নকৰে, বনলতিকা মোৰ ছোৱালীৰ দৰে।
তাইক অজগৰলৈ বিয়া দিয়াতকৈ নিজাতে দা এখনলৈ কাটি পেলাওক। এক ভয়ানক মৰণৰ পৰাটো তাই ৰক্ষা পৰিব। এই বলিয়ালি বন্ধ কৰক, মই কাকুতি কৰিছো। দেউতা ঈশ্বৰ, হা কি হ'ল? আইডিয়ে আপোনাক বিচাৰিছে। কিছুদিনৰ কাৰণে যাগৈ, কি কৰিব লাগিব ইহঁতক কৈছা নে নাই? হয় আইদেউ, সব কাম ঠিকে থাকে হ'ব লাগিব। ইহঁত এইটো কামত পাকৈ আইদেউ। অজগৰৰ লগত? নহয় আইদেউ, কইনাৰ লগত। আইদেউ, আইদেউ, যাবলৈ ওলালি? বিয়াৰ পিছত আহি বনলতিকাৰ জেউতি চাবিহি? কিয়া কিবা অলংকাৰ হ'লনে? অলংকাৰ কাক কয় তই দেখাই নাই। খুৰী আহি মোৰ মান যাওঁ চাবিহি, তই কিয় এলাগী হলি বুজি পাবি। বন, আইদেউ তোক মাতিছে, অকণমান ৰবি। আহিলি? নহাকৈ পাৰোনে? পিছে এইবোৰ মই কি শুনিছো, তোৰ দৰা বোলে এডাল অজগৰ? নহয় তেজীমলা, দৰা এজন দেৱতা অজগৰৰ বেশ লৈ আহিছে। তইনো কেনেকৈ জানিলি? এই আয়ে কৈছে অ, চব চম্পাবাইৰ বাবে হল। তই জাননে নাই, বাই পথাৰলৈ ধান ৰখিবলৈ গলে বাইক কোনোবাই জোকাই থকা হৈছিল। কি বুলি? ধানো খাম চাউলো খাম, চম্পাৱতীক বিয়া কৰাই ঘৰলৈ লৈ যাম বুলি জোকাইছিল। কোনে কোনে মাতিছিল কোনেও গম পোৱা নাছিল। সি যদি ওলাই দেখা দিয়ে পিতায়ে তালৈকে চম্পাবাইক বিয়া দিম বুলি শপত খালে। তাৰপিছত? তাৰপিছত কি হব আৰু, অজগৰডাল ওলাই আহিল। অজগৰডাল দেখি পিতায়ে বিয়া দিবলৈ মন কৰা নাছিল, পিছে আয়ে তেওঁ শপত ভাঙিবলৈ নিদিলে। পিতায়ে শপত খোৱা মতে চম্পাবাই অজগৰ লগত বিয়া হল। বিয়াৰ দিনা যে বৰমা ইমান কান্দিছিল, সাপডালে তাইক গিলি থব বুলি বৰ ভয় খাইছিল। ভয় নাখাবনে? পিছে আয়ে চব গম পাইছিল যে সেইডাল এডাল সাধাৰণ অজগৰ নহয়। বিয়াৰ দিনা যে কিখন হৈছিল, দৰা কইনাৰ কোঠালিটো বন্ধ কৰি দিওঁতে বৰমা পাগলীজনী হৈ পৰিছিল, কান্দি কান্দি বুকু চুপৰিয়ে কৈছিল অজগৰে তাইক গিলি থব। কিন্তু কি হল জান? কি? পাছদিনা পুৱা আমি গৈ দেখিলো চম্পাবাই শুই আছে, তাই গোটেই গাতে চিকমিক কৰি আছে, চালে চকুৰোৱা গহনা। মই তোৰেই শপত খাই কৈছো তেজীমলা, ইমানবোৰ সোণৰূপ মই জীৱনতে দেখি পোৱা নাই। আৰু অজগৰডাল? সেইজনা নোহোৱা হল, কোনেও গমকে নাপালে। আকৌ তই মোৰ বিয়াত এইসাজকে পিন্ধিবি নেকি? ধেই, মাহীয়াই এসাজ ধুনীয়া কাপোৰ দি পঠিয়াইছে। ঠিক আছে, তই কাপোৰ সাজ সলাই ল, মই আহি আছো। অ' দেউ আহিলে, ইহঁতে সকলো ঠিক ঠাক কৰি থৈছে, আপুনি অলপ জিৰাই খটাই লওক। বুধেশ্বৰ, দেউতা, দেউক ভিতৰলৈকে লৈ যাওক, পানী দুনিও এটোপা দে। নালাগে নালাগে, হ'ব। কথাবোৰ ভালদৰে গমি পুতি চাইছনে? চম্পাৱতীৰ বিয়াখনৰ দৰে হ'ব, নহ'বনে বাৰু? নজনাই ভাল নধৰিবি জগত, তই ভালদৰে জান মই কি ক'ব খুজিছো। বিশ্বাস কৰক দেউ, মই একো ধৰিব পৰা নাই, আপুনি কি ক'ব খুজিছে? পিতায়ে তোক অকল ধন ঘটিবলৈ শিকাই থৈ গ'ল, অলপ পাপ আৰু পৰাচিত কথাও শিকাব লাগিছিল। চম্পাৱতীক অজগলে বিয়া দিছিলি তাইক মাৰিবৰ কাৰণে। দুখনী ছোৱালীজনী বিয়াত মঞ্চ মাতোতে মই গম পাইছিলো, তই আৰু তোৰ ঘৈণীয়েৰে তাইক আপদ বুলি ভাব, আৰু সেইকাৰণে তাইক তই মাৰিব বিচাৰিছিল। কিন্তু অজগৰ ডালত যেতিয়া মোৰ চকু পৰিল, তেতিয়া মই গম পালোঁ যে এইজনা সাধাৰণ অজগৰ নহয়। কথাবিলাক মই ঠিকেই বুজিছিলোঁ। এতিয়া আকৌ বনলতিকাক হাবিৰ পৰা অজগৰ এডাল ধৰাই লৈ আনি তই বিয়া দিব খুজিছ কিহৰ কাৰণে? অকল তোৰ খক মিটাবৰ কাৰণে।
তোর বিচার বুদ্ধি সকলো লোক পালে জগন অনর্থ হব বুঝছ মহা অনর্থ মই কই দিল কি অনর্থ হব দেউ ও তবে আইস ভালে হয়েছে মোর কবলগাখিনি মই জগনক কলো তহঁত দুয়ো যদি অমঙ্গলীয় বিয়াখন পাতিব খুজিছ বেলেগ পুরোহিত মাক মই নোৱাৰিম নহয় দেউ আপুনি এনে নকৰিব আমি বৰ দুখ পালো দেউ হব বাৰু আমি তো আপোনাক চোৰ কৰিব নোৱাৰো কি গল ভালে হৈছে এনে পুরোহিতে অমঙ্গল হে মাতে কিন্তু বিয়াখন কোনে পাতিব এতিয়া বুদ্ধেশ্বৰ আইদেউ তই বামুন নহয়নে হয় আইদেউ তেনেহলে বিয়াখন তই পাতিবি কিন্তু সি জানো দেউ এৰা মই কিবা দেউ জানো মোৰ জোঁৱাইও নৰ মনিষ নহয় আইদেউ কত আছে মইনা মাকৰিয়া কি কাম ৰাজাই ভিতৰতে আছে ঐ কি কৰিছ তহঁতে আইদেউৰ শোৱা চাংখন কলৈ নিয় আইদেউ পাগলী হল হবলা কইনা কোঠা কাষতে চাংখন পাতিব কৈছে কি কলি কিয় তেওঁক আৰু পগলামী কৰিবলৈ কাৰণ লাগেনে তাত নহয় ইফালে লৈ আহ সোনকালে আন আহি মোৰ বৰ ভয় লাগিছে কৰিজনী নহবিচোন নিজৰ গিৰিয়েকক জানো কোনোবাই ভয় কৰে বন এয়া জনা দেৱতা পুৰুষ দেৱতাই কিবা উপহাৰ দিলে নলম বুলি নকবি লাজো নকৰিবি বন কপালী আধাৰ খুজিবলৈ নাপাহৰিবি চম্পাৰ গিৰিয়েকে কিন্তু কপালী দিয়া নাছিল ভয় নকৰিবি মোৰ আই মই বাহিৰতে শুই থাকিম খুলি দে
হল আইজনী আই মোর ভরি কুটে কুটায় জয় মোর নপুর পিনাইছে হুই থাক আই কি হল মোর আইজনী মোর ককাল কুটকুটায় মোর বুকু পালেহি আর ইমান বেয়া গোন্ধাইছে নক নক ভাব লাগিব জোঁয়াই মোর কলপতা পিন্ধাইছে সাগে টোপনি গলি শুই থাক মোর আইজনী শুই থাক রাতি তো পার হব তাই রাজরানী হবি শুই থাক মোর রাইজনী কান্দিব।